Good morning everyone. আপোনালোকে মানে বহু লৰা ছোৱালীয়ে কেৱল আপোনালোক বুলি নহয় অসমৰ বহু লৰা ছোৱালীয়ে অসম পুলিচত এপ্লাই কৰাৰ বাবে বহুখিনি অসুবিধা পাইছে। এই ভিডিওটোত কেইটামান পইণ্ট মই আপোনালোকক কৈ দিম যাৰ PRC নাই বা এতিয়া যোনে এপ্লাই কৰিব পৰা নাই তেওঁলোকৰ বাবেও এই ভিডিওটোত কিছুমান মানে মনটো ভাল লগাৰ পইণ্ট আছে। ভিডিওটো সম্পূৰ্ণ কৰি চালে নিশ্চয় বুজি পাব। যদিহে মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহলে এতিয়া সাবস্ক্ৰাইব কৰি দিয়ক, লগতে বেল আইকনটো বজাই দিয়ক এনেকুৱা ধৰণৰ সুন্দৰ চাকৰি ইনফৰমেশ্যন পাই থকাৰ বাবে। ফাৰ্ষ্ট কথাটো হ'ল অসম পুলিচত এপ্লাই কৰাৰ বাবে বহু লৰা ছোৱালী এতিয়া সমস্যাত মানে পৰি আছে। নট এপ্লিকেবল হৈ আছে AB আৰু UBৰ। হয়তো অফিচিয়েলি গ্লেটছ হ'ব পাৰে বা অফিচিয়েল ৱেবছাইটত কিবা আপডেট কৰিব পাৰে। এইখিনি কথা মোৰো হৈ আছে, সকলোৰে হৈ আছে। সেইকাৰণে আপোনালোকে বেছি টেনশ্যন ল'ব নালাগে। যদি কিবা প্ৰব্লেম হয় মই আপোনালোকক জনাই দিম কি কৰিব লাগিব। এতিয়া বৰ্তমান নট এপ্লিকেবল হৈ আছে। যাৰ নট এপ্লিকেবল হৈ আছে কমেণ্টত জনাব, আৰু যদি কাৰোবাৰ এপ্লাই কৰা যায় আছে তেতিয়াও তেওঁলোকে কমেণ্টত জনাব। এতিয়া কথাটো হ'ল যাৰ PRC নাই তেওঁলোকে কি কৰিব। আমাৰ লগৰ সকলো ল'ৰা ছোৱালীয়ে যেতিয়া PRC নাই এটাই কাম আছিল যে SLPRBত ফোন কৰক। SLPRBত ফোন কৰাৰ পিছত তেওঁলোকৰ এনসাৰ কি আহিল মই আপোনালোকক সেইটো কৈ আছোঁ। হয়তো বহু ল'ৰা ছোৱালীৰে মনটো ভাল লাগিব পাৰে। যেহেতু PRC থকাবোৰেতো এপ্লাই কৰিব, যাৰ PRC নাই তেওঁলোকে এপ্লাই কৰিব পৰা নাছিলে আৰু PRCখন তেওঁলোকে বনাব পৰা নাছিলে বিশেষ অসুবিধাৰ কাৰণে, বা PRCখন তেওঁলোকে এপ্লাই কৰি থৈছে কিন্তু অহা নাই। এতিয়া মই তেওঁলোকক কৈছোঁ, তেওঁলোকে আমাক কি বুলি কৈছে যে সকলোকে এটা কথাই কৈছে যে সোমবাৰে অফিচিয়েল ৱেবছাইটত কিবা এটা আপডেট দিব, হয়তো PRCখন মেণ্ডেটৰী নহ'ব পাৰে। সেই কথাটো আপোনালোকক মই এই কাৰণে ক'লোঁ যেহেতু অফিচিয়েলি মই যেতিয়া ফোন কৰিছিলোঁ মানে আমাৰ সকলোৱে ফোন কৰিছিলে SLPRBত, তেওঁলোকৰ এটাই এনচাৰ যে সোমবাৰে কিবা এটা আপডেট কৰি দিম। কি আপডেট কৰি দিব সেইটো কথা নাজানো, হয়তো PRC মেণ্ডেটৰী কৰিব পাৰে নোৱাৰিব পাৰে। কিন্তু আপোনালোকে এইটো কথাৰ কাৰণে ভিডিওটোত এইটো ক'ব নালাগে যে কিয় বনাইছ। মই আপোনালোকক কথাটো কৈছোঁ যে হয়তো আপডেট কৰি দিব পাৰে PRC নালাগে বুলি, তেতিয়া আপোনালোক সকলোৱে এপ্লাই কৰিব পাৰিব। কিন্তু PRCখন আপোনালোকে বনাই থৈ দিব যেনেকৈ নহওক, এপ্লাই কৰি থৈ দিয়ক। যেতিয়াই নহওক কিয় এপ্লাই কৰি থৈ দিয়ক। PRCখন পিছত হ'লেও আপোনালোকক মেণ্ডেটৰী কৰি দিব। চাকৰি পোৱাৰ পিছতো PRC লাগিব। এইকাৰণে মই আপোনালোকক ক'লোঁ এতিয়া যোনে এপ্লাই কৰিব পৰা নাই নট এপ্লিকেবল হৈ আছে তেওঁলোকে বেছি চিন্তা কৰিব নালাগে। অফিচিয়েল ৱেবছাইটত হয়তো কিবা খেলিমেলি চলি আছে। বাকী PRCৰ কাৰণে যিখিনি কথা ক'লোঁ তেওঁলোকৰ কাৰণে এটা কথাই কওঁ যে একদম জলবাজি কৰিব নালাগে। ভিডিওটো চাই এপ্লাই কৰিব যাব, ভিডিওটো চাই মই এপ্লাই কৰি দিম এনেকুৱা নহয়। অলপমান ৱেইট কৰক, 1 মাহ সময় আছে। আপোনালোকে 5 দিন আগত কৰিলেও কথা নাই, সকলোখিনি জানি বুজি সকলোখিনি দেখি আপোনালোকে এপ্লাই কৰিব পাৰিব। এইখিনি হ'ল কথা। যদিহে আপোনালোকে কিবা সুধিব লগা থাকে তেনেহ'লে ইনষ্টাগ্ৰাম লিংক ডেছক্ৰিপশ্যনত দি আছে, গৈ আপোনালোকে মেছেজ কৰিব পাৰে। যিকোনো প্ৰব্লেম হ'লে আপোনালোকে মেছেজ কৰিব পাৰে। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতু মনি। জয় আই অসম।